নমস্কার আটাইকে, আটাইকে আজিৰ অনুষ্ঠানটোত স্বাগতম জনাইছো। দৰাচলতে অসমীয়া সাহিত্যত বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হয়, সাহিত্যিকসকলে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন। আমি আজি আলোচনা কৰিম দৰাচলতে যুৱ সাহিত্যিকসকলে কি কি সমস্যাৰ সন্মুখীন হয় বা নতুনকৈ যিসকল লেখক লেখিকা ওলাই আহে সেই লেখক লেখিকাসকলে দৰাচলতে কেনেকুৱা সমস্যা এটাৰ সৃষ্টি হয় তাক লৈ আমাৰ মাজত বিভিন্ন ধৰণৰ উৎসুকতা থাকে। এই বিষয়ে আলোচনা কৰিবলৈ আমাৰ মাজত আজি উপস্থিত আছে অসমৰ এগৰাকী বিশিষ্ট কবি, সাহিত্য একাডেমী যুৱ বঁটা প্ৰাপক কমল কুমাৰ তাঁতীদা। আমাৰ মাজত উপস্থিত আছে বিজয় শংকৰ বৰমন্দা, অসমৰ এগৰাকী বিশিষ্ট কবি তথা সাহিত্য বিশিষ্ট গবেষক, তেজপুৰ বিশ্ববিদ্যালয়ৰ সহকাৰী অধ্যাপক সঞ্জীৱ পল ডেকা। সঞ্জীৱ পল ডেকাকো আমি স্বাগতম জনাইছো। মই প্ৰথমতে কমল কুমাৰ তাঁতীৰ ওচৰলৈ যাব বিচাৰিছো, বেছি পাতনি নেমেলাকৈ। আৰু কমল কুমাৰ তাঁতীৰ পৰা জানিব বিচাৰিছো যে সাধাৰণতে যিসকল নতুন প্ৰজন্মৰ লেখক লেখিকা ওলাই আহে আৰু এই যে নতুনকৈ লিখিবলৈ আৰম্ভ কৰে, তেওঁলোকে কেনেকুৱা সমস্যাৰ সন্মুখীন হয় আৰু ইয়াক কিদৰে সমাধান কৰা উচিত? ধন্যবাদ প্ৰাণজিত। মই পোনপ্ৰথমে এই অনুষ্ঠানত উপস্থিত থকা সকলোকেইজনকে সম্ভাষণ জনাইছো আৰু লগতে এই অনুষ্ঠানটো চাই থকা সমূহ শ্ৰোতালৈ মোৰ আদৰণি জনাইছো। আশা কৰোঁ আপোনালোকে অনুষ্ঠানটো চাই ভাল পাব। যি কি নহওক, মই ডাইৰেক্টলি মূল প্ৰশ্নটোলৈ আহিছো যে নতুন লেখক এজন বুলি আমি যেতিয়া কওঁ, নবীন লেখক বুলি যেতিয়া আমি কওঁ, তাতে এটা ভুল ধাৰণা থাকে। নবীন লেখক বা নতুন লেখক আচলতেই বয়সেৰে জোখা নহয়, তেওঁ লিখিবলৈ আৰম্ভ কৰা বা প্ৰকাশ কৰিবলৈ আৰম্ভ কৰা সময়খিনিৰ পৰাহে আচলতে মই ভাবোঁ যে এজন লেখকক নবীন লেখক হিচাপে চিহ্নিত কৰাটো উচিত। কাৰণ আমাৰ ওচৰত এনে বহু উদাহৰণ আছে যিবোৰ উদাহৰণেৰে আমি দেখিছো যে বহুকেইজন, ইভেন অসমৰ বহুকেইজন লেখকেই তেওঁলোকে 40 বছৰ পাৰ হোৱাৰ পিছতো তেওঁলোকে লেখা মেলা ষ্টাৰ্ট কৰিছে বা জীৱনৰ শেষ বয়সতো বহুকেইজনে এনে লেখা মেলা কৰাৰ প্ৰমাণ আছে। গতিকে মই প্ৰথমটো এটা যিটো এটা আমাৰ দণ্ড এটা থাকে যে নতুন লেখক আচলতে আমি বয়সৰ জোখেৰে নহয়, আমি তেওঁৰ লেখাৰ জোখেৰেহে আচলতে চোৱাটো উচিত। আৰু দ্বিতীয় কথা এটা মই এইখিনিতে ক'ব খুজিছো যে লেখা মেলা আৰম্ভ কৰাৰ সময়ৰ পৰা বহু সময় দেখা যায় যে এজন লেখকে লেখা মেলা আৰম্ভ কৰাৰ পিছত, কলেজীয়া দিনত আৰম্ভ কৰাৰ পিছত বিভিন্ন কাৰণত তেওঁ লেখা মেলা বহু সময়ত বন্ধ হৈ যায় বা বিভিন্ন কাৰণত তেওঁ লেখা মেলাৰ পৰা আঁতৰি আহে আৰু পিছত পৰৱৰ্তী সময়টো সেই লেখকসকলে নতুনকৈ আচলতে লেখা মেলা কৰিবলৈ আৰম্ভ কৰে। আন এটা কথাও এইখিনিতে ক'ব খুজিছো যে এই যিটো ধাৰণা নবীন লেখক আৰু প্ৰবীণ লেখক বা মাজবয়সীয়া লেখক বুলি আমি যি ধৰণৰ এটা ডিষ্টিং মানে এটা ব্যৱধান ৰাখি দিছো, সেইটো আচলতে বহু সময়ত এটা দ্বন্দ্ব সৃষ্টি কৰিছে আৰু আমাৰ মাজত পাৰ্থক্য সৃষ্টি কৰিছে। গতিকে পোনপ্ৰথমেই মই ক'ব খুজিম যে লেখক এজন লেখক তেওঁ লেখা আৰম্ভ কৰাৰ পিছত তেওঁ সেয়া নবীন লেখক বা প্ৰবীণ লেখক বুলি আমি নধৰাকৈ মই ভাবোঁ আচলতে আমি এই অভিধাটোহে বেছি ভালকৈ ব্যৱহাৰ কৰিব পাৰিম। নতুনকৈ যিসকল লেখক লেখিকাই লিখিবলৈ আৰম্ভ কৰিছে তেওঁলোকক যদি আমি এই অভিধাটো ধৰি লওঁ নতুন লেখক বুলি, তেতিয়াহে মই ভাবোঁ এই গোটেই কথাটোৰ প্ৰশ্নটোৰ উত্তৰ দিয়াটো প্ৰাসংগিক হ'ব। এতিয়া মোৰ যিটো ধাৰণা নবীন লেখক হিচাপে প্ৰথম যিটো লেখক এজনৰ কাৰণে যিটো চেলেঞ্জ, আৰু সেই চেলেঞ্জটো সদায়ে থাকি যায় সেই জীৱনৰ শেষ বয়সলৈকেও থাকি যায় যে ভাল লেখা, এটা লেখা লিখাৰ পিছত সেই লেখাটোৰ মানদণ্ড কেনেকুৱা হৈছে সেইটো বহু সময়ত লেখক এজনে নিজে আচলতে সেই কথাটোৰ মানে এটা সিদ্ধান্ত দিব নোৱাৰে। গতিকে তাতে এটা প্ৰশ্ন আহি যায় যে ভাল লেখা বা বেয়া লেখা বুলি লেখা এটা যেতিয়া মূল্যাংকন কৰে সেয়া হৈছে পাঠকে। গতিকে লেখক এজনৰ কাৰণে প্ৰথম যিটো উপাদান, প্ৰথম যিটো আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়বস্তু সেয়া হৈছে পাঠক। গতিকে লেখক এজনে লেখা মেলা কৰাৰ পিছত লেখক ন সহজতেই মানে
মানে অন্তর্মুখী মানুষ বলে যদি ধরে ল লেখকে নিজের রুমের ভিতর যেটা একটা লেখা লেখে নিজের মনোজগত চলি থাকা বিভিন্ন ধরনের কথা বতরার মাজেদি কথা বতরাব যেটা একটা উপস্থাপন করে একটা লেখার মাজেদি তেতিয়া পূর্ণ প্রথমে এজন লেখকে নিজেই পাঠক হিসাবে অবতীর্ণ হবলগীয়া হয়, সম্পাদক হিসাবে অবতীর্ণ হবলগীয়া হয়। আর যেটা লেখাটা শেষ হয়, লেখাটা লিখি শেষ হয়, তেতিয়া আসলে মোর যে ধারণা সেই লেখাটোত লেখক এজনের আর এক্তিয়ার না থাকে, সেই লেখাটা ভাল হয়েছে নে বেয়া হয়েছে সেই ডিসাইড করবলে, গতি তেতিয়া সেই পাঠক সমাজলে গুছি যায়। গতি ভাল লেখার যিকোনো প্রসঙ্গ আহিলে মই ভাবু পূর্ণ প্রথমেই লেখক এজনের কারণে আটাইতকৈ ডাঙর যে কষ্টকর প্রক্রিয়া সেইটো হৈছে পাঠক সৃষ্টি করা। লেখক এজনে নিজার লেখার বাবে কি ধরনের পাঠক সৃষ্টি করিব সেয়া আসলে বহু সময়ত মানুষের একটা ভুল ধারণা যে পপুলার লেখা লিখিলেই এজন ভাল এজন লেখকক পাঠকে ভাল পাব সেইটো নহয়। আসলে এটা সময়ত লেখক এজন ভাল লেখক নে বেয়া লেখক সেইটো নির্বাচন হয়ে যায় আর সেয়া নির্বাচন করে পাঠকে। গতি মই ভাবো লেখক এজনের কারণে প্রথম চ্যালেঞ্জ হৈছে যে পাঠক পাঠক সৃষ্টি করা, নিজের সাহিত্যর কারণে বা সামগ্রিকভাবে সমগ্র সাহিত্যর কারণে পাঠক সৃষ্টি করা পূর্ণ প্রথমে ডাঙর চ্যালেঞ্জ। আর তার পিছত যা প্রক্রিয়া আছে যে আমি লেখা এটা আজিকালি কেনে প্রকাশ করো, আগতে আজিপা 30-40 বছর আগে প্রকাশের প্রক্রিয়াটা বেলেগ আসে, এটা আসলে বিভিন্ন ধরনের সোশ্যাল মিডিয়া বা বিভিন্ন ধরনের অন্যান্য মাধ্যম অহার পিছত লেখক এজনে প্রথমে যেটা লেখা এটা লিখে নিজে যেটা সম্পাদনা করে শেষ করে, তারপর যেটা লেখাটা ফেসবুকতে হোক বা ব্লগত হোক বা বিভিন্ন কাকতে পত্রে যেটা সেই লেখাব প্রকাশ করে, তেতিয়া মই ভাবু প্রথমেই এটা লেখকের নিজের মাজের সমস্যাটা বেশি গুরুত্বপূর্ণ। লেখক এজনে এটা লেখা সম্পাদনা নকরাক ভালকৈ সম্পাদনা নকরাক বা ভাল লেখা এটা নোহালেকে নিজে যেটা সন্তুষ্ট নহয় যে এইটে মতে এটা মানে এক ধরনের লেখকেই সম্পাদনা সম্পাদকর রূপতো অবতীর্ণ হবলগীয়া হয়, পাঠকর উপর হিসাবেও অবতীর্ণ হবলগীয়া হয়। মই সেইখিনি সময় ভাবু যে এজন লেখকর কারণে এই যে চ্যালেঞ্জ যে মূল লেখাটো ভাল হয়েছে নে বেয়া হয়েছে সেইটো তেও নিজেই পুন প্রথমে সেই তার সিদ্ধান্তটি করব লাগিব। গতি আমার এতিয়া মই যদি আহো যে আমার এই সময় নতুন লেখক লেখকলর একটা সুবিধা আছে যে প্রকাশ করার সমস্যাটো নাই, প্রকাশ আলোচনী এখনত বা কাকত এখনত বা ফেসবুকতে হোক লেখা এটা লেখার পিছতে সেই লেখাটো ইমিডিয়েটলি প্রকাশ হওয়ার একটা প্রক্রিয়া দেখা গৈছে। আর তাত এটা বস্তু আমি মন করছো যে সম্পাদনা নহয় লেখাবুরর ভাল এটা মানে ভাল রূপত প্রকাশিত হৈ নাহে। একটা লেখায় বহু সময় আমি দেখিছো নতুন এজন আমার নিজেরও হয় নতুন এজন লেখকে লেখার পিছত আমি পড়ার পিছত ভাব হয় এই লেখাটো আরো অলপ সম্পাদনা করাহেতেন আরো অলপ ভালকৈ লিখাহেতেন এইটো এটা উৎকৃষ্ট লিখা হব পারিলেহেতেন। গতিকে এতিয়া লেখকর যেটা দ্বিতীয় যেটা ডাঙর চ্যালেঞ্জ নিজক অতিক্রম করা, নিজের যে লেখক হিসাবে নিজকে যদি চিহ্নিত করব খুঁজিছে, লেখক হিসাবে যদি ভাল লেখা লিখিব খুঁজিছে, তেতিয়ালে মই ভাবু লেখক এজন একে সময়তে ভাল পাঠক হব লাগিব আর ভাল সম্পাদক হওয়াটো খুবই জরুরি। এটা তারপর এইখিনি সময়ত মই এতিয়া এই এই সমস্যা কেটা আসলে আমি জেনারেল সমস্যা, এতিয়া মই কব খুঁজছি যে একদম সাম্প্রতিক সমস্যাবোৰ কি কি হব পারে। আমি এতিয়া যেটা করোনা সংক্রমণের পিছত আমি এখন এতিয়া আসলে বহুতে কৈছে যে আমি পোস্ট কোভিড ওয়ার্ল্ডত আছো, সেই সেই নতুন পৃথিবীখনত লেখা মেলাকে আরম্ভ করে পৃথিবীর বিভিন্ন যুব বিষয় সেই সমগ্র বিষয়টি সমগ্র মানে আলোচনাটা সমগ্র যুব আমি কথা বতা পাতি আছো সেই গোটেইবর একটা ডাঙর প্যারাডিম শিফট হয়েছে বলে মই ভাবু। আর গোটেই যে মডেল লেখা মেলার মডেল, লেখা প্রকাশ করার মডেল, কিতাপত্র প্রকাশ করার মডেল, সেইটো এটা খুব মানে ড্রাস্টিক চেঞ্জ হয়েছে, একটা সাংঘাতিক তৎক্ষণাত একটা ডাঙর চেঞ্জ আহি পড়ছে। এটা সেই চেঞ্জবুরৰ সৈতে আমি কেনেকৈ যেগুলা সাল সলনি হয়েছে সেই সাল সলনিবর সঙ্গে কেনেকৈ মোকাবিলা করিম, মই ভাবো এইখিনি সময় লেখক এজনের কারণে সেইটো আটাইতকৈ ডাঙর সমস্যা। এটা আমি অলপ দিনের পর দেখিছো যে বিভিন্ন কারণত অসমত কাকত আলোচনীবুরত যেবোৰ সাহিত্য পৃষ্ঠা আছিল সেইবোৰ লাহে লাহে বন্ধ হয়ে গৈছে, মাজতে কিবা প্রায় কেখন আলোচনীয়ে বিভিন্ন সময়ত মানে প্রকাশ মানে সময়মতে প্রকাশ হওয়া নাছিলে, সাতকরিয়ে কোক প্রকাশে কোক এতিয়া জানিবা আকৌ জুন মে জুন মাহৰ পৰা প্রকাশ হৈছে। তারপিছতো আৰু এটা বস্তু মই মন কৰিছো যে আগতে যিটো সম্পাদক গোষ্ঠী বা সংবাদ সংবাদপত্রসমূহে বা সংবাদ গোষ্ঠীসমূহে সাহিত্যক যি ধরনের
এটা গুরুত্ব দিছিলে আজি অলপ দিনৰ পৰা যোৱা তিনি চাৰি মাহমানৰ পৰা এটা বস্তু লক্ষ্য কৰিছো যে সাহিত্যৰ আগৰ গুৰুত্বটো নাই প্ৰায় প্ৰতিখন আলোচনীৰে প্ৰতিখন নিউজ পেপাৰৰে যিবোৰ সাহিত্য পৃষ্ঠা আছিল হয় সেইবোৰ তাত নাইকিয়া হৈ গৈছে অথবা অথবা হৈছে কি যে খুব সৰুকৈ এটা এটা খুব সংকীৰ্ণ স্পেচ এটাত আচলতে লেখা মেলাবোৰ প্ৰকাশ হৈছে এতিয়া মই কব খুজিছো যে এনেকুৱা এটা পৰিস্থিতিত আমি কি ধৰণৰ নতুন মডেল লব পাৰিম বা কি ধৰণেৰে লেখকে আগবাঢ়ি যাব পাৰিম এতিয়া তাতে মোৰ যিটো ভাব হৈছে যে আমি এতিয়া যেনেকৈ আগতে আমি এনেকুৱা আলোচনাবোৰ আমি মিটিঙত কৰিছিলোঁ এতিয়া আমি অনলাইন কৰিছো গতিকে এটা এটা উপায়টো আমাৰ হাতত আছে যে আমি আমাৰ নিজৰ লেখা মেলা বিভিন্ন অনলাইন মাধ্যম যোগেৰে আমি প্ৰকাশ কৰিব পাৰোঁ তাতে এতিয়া এটা সমস্যা আহিব যে আমি নতুনকৈ পাঠক কেনেকৈ সৃষ্টি কৰিম কিয়নো আমাৰ পাঠক এতিয়াও আচলতে ট্ৰেডিচনেল পাঠক পৰম্পৰাগত আলোচনীৰ পাঠক মানে প্ৰিণ্টেড প্ৰিণ্টেড লেখা মেলাৰ পাঠক এতিয়া তথাপিও নতুন নতুন চাম ল'ৰা ছোৱালীৰ মাজত মই দেখিছো বা পুৰণি চাম মানুহৰ মাজতো দেখিছো যে অনলাইন লেখা মেলাৰ প্ৰতি আগ্ৰহ এটা আছে গতিকে সেইটো এটা বিকল্প হ'ব পাৰে কিন্তু তথাপি মই ভাবো যে এইটোৱে আচলতে এটা যিটো আমাক স্পেচ এটাৰ দৰকাৰ আছিলে এজন লেখক হিচাপে বা সমগ্ৰ অসমীয়া লেখক সমাজৰ কাৰণে এটা ডাঙৰ স্পেচৰ দৰকাৰ মই ভাবো আচলতে গোটেই বস্তুটোত এটা হঠাৎ আহি পৰা বহু পৰিৱৰ্তনৰ কাৰণে আচলতে গোটেই বস্তুটোত মানুহ দিগভ্ৰান্ত হৈছে মানুহে কি কৰিব কি নকৰিব ধৰিব পৰা নাই চাগে আৰু অলপ দিন আমি কথাটো বুজি পাম হয় হয় আপোনাৰ হৈতে আৰু কথা পাতিম আমি এবাৰ বিজয়ংগৰ প্ৰবন্ধাৰ ওচৰলৈ যাব বিচাৰিছো বিজয়ংগৰ প্ৰবন্ধাৰ পৰা জানিব বিচাৰিছো যে কমল দাই যিটো কথা কলে যে অসমত আলোচনী আচলতে অভাৱ নাই বহুকেইখন আলোচনী আছে প্ৰিণ্টেড মিডিয়াত দৰাচলতে অসমৰ যুৱ প্ৰজন্মৰ লেখক লেখিকাসকলৰ লেখা প্ৰকাশ পাবলৈ প্ৰয়োজনীয় ধৰি লওক আমি যদি বেংগলী সাহিত্যৰ কথা কওঁ আমি যদি মাৰাঠী সাহিত্যৰ কথা কওঁ তাত যিমান ধৰণৰ আলোচনী আছে নতুন যুৱক যুৱক লেখক লেখিকাসকলৰ লেখাসমূহ প্ৰকাশ পোৱাৰ বাবে তাত যি ধৰণৰ স্কোপ আছে সেই স্কোপ অসমত থকা বুলি আপুনি ভাবে নে নিশ্চয়কৈ ভাবো কাৰণ কথাটো হৈছে আমি যেতিয়া মানে লিখা মেলা আৰম্ভ কৰিবলৈ চেষ্টা কৰিছিলো যেতিয়া আমি কটন কলেজত পঢ়ি আছিলো আৰম্ভণি পৰ্যায়ত আমি মানে আমাৰ লেখাখিনি যে মানে লগে লগে উলিয়াই দিব লাগে সেই বস্তুটো মানে আমাৰ মনত ঠিক তেনেকে নাছিলে আমি সেই পৰ্বটোক মানে আমাৰ অনুশীলন পৰ্ব হিচাপে মানে গণ্য কৰিছো আৰু কটন কলেজত থাকোঁতে মোৰ নিজৰ কোনো কবিতা কটনিয়ানত মোৰ এটা কবিতা ওলাইছিলে তাৰ বাহিৰে মোৰ লেখা মেলা ঠিক তেনেকুৱা নাছিলে আছিলে যে মই নিজে লিখি আছিলো চৰ্চা কৰি আছিলো এতিয়া কথাটো হৈছে যে মানে লেখক এজনৰ কাৰণে কোনটো বেছি গুৰুত্বপূৰ্ণ কথা নতুন লেখক এজনৰ কাৰণে নতুন বুলিয়ে কৈছো যিহেতু আজি আলোচনাটো নতুন লেখকৰ সমস্যাৰ লগত জড়িত যে কোনটো বেছি গুৰুত্বপূৰ্ণ কথা প্ৰথম কথাটো হৈছে যে অনুশীলন নে যিটো মানে অনুশীলনৰ ফল সেইটো তৎক্ষণাত মানে পাঠক সমাজৰ মানে মাজলৈ মানে ঠেলি দিয়াটো মই ভাবো মোৰ ক্ষেত্ৰত মই ব্যক্তিগতভাৱে এইটো বিশ্বাস কৰো যে মানে নিজে নিজৰ কমলে যেনেকে কৈছে যে নিজে নিজৰ সম্পাদক হ'ব লাগিব নিজে নিজক অতিক্ৰম কৰিব পাৰিব লাগিব আৰু নিজৰ সেই চেন্সটো থাকিব লাগিব আৰু সেই চেন্সটো কেনেকে গঢ় লৈ উঠিব নিজৰ লেখাৰ প্ৰতি যিটো মানে নিৰ্মোহ মানে মানে নিৰ্মোহ দৃষ্টিভংগী যে লেখাটো ভাল হৈছে নে নিৰ্দিষ্ট সকলো মানুহৰে মানে সকলো মানুহে মানে নিজৰ অধ্যয়ন হওক নিজৰ জীৱনৰ পৰা হওক মানে যিকোনো ক্ষেত্ৰতে নিজৰ এটা মানদণ্ড তৈয়াৰ কৰি লয় এই পৃথিৱীত গতিকে সেই প্ৰতিজন মানুহৰে এটা নিৰ্দিষ্ট মানে এটা বিচাৰ কাঠি আছে আৰু সেই বিচাৰ কাঠিৰ নিজৰ লেখাটো সেই বিচাৰ কাঠিৰ ওপৰত উঠিছে নে আৰু অলপ মানে চৰ্চা কৰিব লাগিব অলপ হেৰি কৰিব লাগিব এইখিনি সম্পৰ্কে মানে নিজে মানে এজন লেখক নিজে সচেতন হোৱাটো প্ৰয়োজন এইটো অকল নবীন লেখক লেখিকাৰ কাৰণেই নহয় এইটো আচলতে প্ৰতিজন লেখক লেখিকাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ কথা কাৰণ আজিৰ যুগত পাঠকো ইমান মানে পাঠক সমাজো ইমানখিনি মানে হেৰি নহয় যে মানে বুজি নাপায় যে কোনটো লেখাৰ মানদণ্ড মানে কোনটো লেখাৰ মান মানে মানে এটা যিটো মানে এভাৰেজ বা যিটো হেৰি মানে ভাল হৈছে বা উত্তম হৈছে বা হেৰি হৈছে তেনেকুৱা ধৰণৰ কথা এতিয়া কথাটো হৈছে মানে আজি আমি যি সময়ত লেখা মেলা আৰম্ভ কৰিছিলো তেতিয়া দুই এখন আলোচনী আছিলে আৰু মানে তাত প্ৰান্তিকত এটা সময়ত কবিতা পঠাওঁ ঘূৰি আহে ঠিক তেনেকুৱা ধৰণৰ মোৰ প্ৰান্তিকত প্ৰথম কবিতা প্ৰকাশ হৈছিলে 2002 চনত প্ৰথম প্ৰকাশিত কবিতা কিন্তু তাৰ আগত যেতিয়া মানে মই 2000
এক দুই মানত মই কটন কলেজ এৰিছো, কিন্তু সেইখিনি সময়ত মানে কটন কলেজত মানে মই যেনেকে সমৃদ্ধ হলো মোৰ লেখা মেলাৰ ক্ষেত্ৰত, মানে সেইটোৱে মানে মোৰ এটা নিৰ্দিষ্ট এটা মানে নিজৰ ৰুচিবোধ বা এটা চিন্তা মানে মোৰ মনত গঢ় লৈ উঠাত সহায় কৰিছিলে। আৰু মই মানে ইমান দৌৰা দৌৰিও কৰা নাছিলো যে মই কিবা এটা লিখিলে সেইটো মানে প্ৰকাশ হ'ব লাগিব। এতিয়া কথাটো হৈছে এই নতুন লেখক লেখিকাখিনিয়ে মানে বহুত তাৰ মাজতো বহুতে যথেষ্ট মানে খুব মানে হেৰি মানে খুব নিবিড়ভাৱে চৰ্চা অব্যাহত ৰাখিছে, বহুতৰ তেনেকে প্ৰকাশো হৈছে, আৰু কিছুমান ক্ষেত্ৰত কিছুমান মানে ভাল লেখক লেখিকা মানে সম্পাদকৰ অগচৰে ৰৈ যোৱাৰ সম্ভাৱনা নথকা নহয় থাকে, সেইটো যুগে যুগে প্ৰতিটো সময়তে হৈ আহিছে। কিন্তু আজিৰ এই সময়ত যি সময়ত ইণ্টাৰনেট বা মানে যিটো মানে নেটৱৰ্কৰ যিটো ধৰক মানে মানে বিপ্লৱ হৈছে, মানে সেইখিনি সময়ত মানে নিজৰ লেখা প্ৰকাশ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ তাৰ মানে এতিয়া নিৰ্দিষ্ট বাধা নাই। বহুতে মানে ফেচবুকতো লিখে, বহুতে নিজৰ ব্লগতো লিখে, অনলাইন লিখে। এতিয়া কথাটো হৈছে খুব ৰৈ থকা যে মানে এখন প্ৰতিষ্ঠিত আলোচনী প্ৰকাশ হ'বলৈ ৰৈ থকা ধৰণৰ তেনেকুৱা এটা বোধ হয় মানে তেনেকুৱা এটা হেৰি এটা নাথাকিব লাগে। কিন্তু মই ভাবো যে ফেচবুকত লেখাৰ বা মানে যিটো ব্লগত লিখা বা মানে অনলাইন লেখা মেলাৰ ক্ষেত্ৰতো মানে অন্তত তাৰ মানে যিজন নতুন লেখক বা লেখিকা তেওঁলোকৰ সেই নিৰ্দিষ্ট মানে সেই যিটো মানে মানৰ যিটো বিচাৰ তাৰমানে নিজৰ লেখাটো তাৰমানে এইখিনি সময়ত যদি মই এনেকে পাঠকৰ মাজলৈ ঠেলি দিওঁ পিছত বাৰু সেইটোৰ কাৰণে পাঠকে মোক মানে কিবা কাৰণত মানে হেৰি কৰিব নেকি, ঠিক তেনেকুৱা এটা ধৰণৰ নিজৰ মানে যিটো লেখক সত্তা বা সৃষ্টিশীলতাক যিখিনি মানে মৰ্যাদা দিয়া উচিত নিজৰ ফালৰ পৰা যিখিনি সময় দিয়া উচিত সেই সময়খিনি প্ৰতিজন লেখক লেখিকাই মানে সেই সময়খিনি দিব লাগে মানে। আৰু মই ভাবো তেতিয়াহে তাৰমানে লেখা এটাই তাৰমানে সাৰ্বজনীনতাকো চুই যাব। আৰু এই ক্ষেত্ৰতে মানে মোৰ হঠাতে মনত পৰিছে এটা কথা, মই ব্যক্তিগত কথা, মই 2012 চনত এখন কাব্য চৰ্চা বুলি ত্ৰিশৰ তলৰ যিখিনি নতুন কবি মানে সেই সময়ত মানে খুব ভাল কবিতা লিখি আছিলে, ঠিক তেনেকুৱা 51জন কবিৰ মানে কবিতা মানে সংকলন এখন মই মানে নিজে মানে দুবছৰ ধৰি মানে হেৰি কৰি মানে প্ৰচেষ্টা চলাই মানে মই হেৰি কৰিছিলোঁ মানে কৰিছিলোঁ এখন সম্পাদনা কৰিছিলোঁ কাব্য চৰ্চা। আৰু সেই কাব্য চৰ্চাৰ মানে পাতনি মানে মই 25 পৃষ্ঠাযোৰা পাতনি এটা আছিলে, সেই পাতনিত মই মানে এই ধৰণৰ মানে সেইখিনি সময়ত 2011 চনত বিশেষকে মানে সেইখিনি সময়ত ত্ৰিশৰ তলৰ কবি এজনে, মই যিহেতু ব্যক্তিগতভাৱে কবিতাৰ লগতে বেছিকে জড়িত গতিকে মই কবিতাৰ কথাখিনি ইয়াত টানি আনিছো, মই মানে লিখিছিলো। আৰু যদি মানে পিছত পৰৱৰ্তী পৰ্যায়ত সময় হয় তেতিয়াহ'লে মই নিশ্চয় তাৰে পৰা দুটা দফা মই মানে পাঠ কৰি দিম নতুন লেখকৰ সমস্যা সম্পৰ্কীয়। মই এবাৰ সঞ্জীৱ পল ডেকাৰ ওচৰলৈ যাব বিচাৰিছো। অনুষ্ঠানটোত নেটৱৰ্কৰ কিছু প্ৰব্লেমৰ কাৰণে আচলতে সমস্যাৰ কাৰণে
अनुष्ठान अकमान समय असुविधा मैं श्रोता अनुरोध जनाओ संजीव पल डेकाय किसु कथा कबलगिया आछे प्राणजीत दासे केतामान प्रश्न करिसिले मैं विजय शंकरक एटा कथा सुधिब खुजिछो তেওঁলোক দুজন অহালৈকে যে যেটো পাঠ কৰিব খুজিছিলে সেইটো পাঠ কৰি দিব পাৰিলে হয় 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 ঠিক আছে কমল তেওঁলোকৰ কিছু অসুবিধা হৈছে নেটৱৰ্কৰ কাৰণে আচ্ছা মই কথাখিনি মানে পাঠ কৰি দিছো আৰু এইটো আছিল মোটামুটি মই 11 চনমানত লিখিছিলো এই পাঠনিখন আৰু আমাৰ মাজলৈ তেতিয়া ঠিক মফচলীয় অঞ্চলবিলাকলৈ মোটামুটি 2005 চন মানৰ পৰা মোবাইলটো মানে অলপ সুলভ হৈছিলে আৰু মই পাঠ কৰো কাব্য চৰ্চাই নিজৰ আওতালৈ আনিব খোজা কবিতাৰ পৃথিৱীখন বেছি বিস্তৃত আৰু ব্যাপক নহয় কবিতা আৰু কবিৰ নিচিনা দুটা মুক্ত অস্তিত্বক সময় আৰু বয়সৰ কেঁচা সূতাৰে মেৰিয়াই লৈ তাৰ ৰহস্যৱাদনৰ দিহা কৰা হৈছে কাব্য চৰ্চাত সাম্প্ৰতিক সময়ক নিজৰ কবিতাৰে মহিয়ান কৰা সকলো অসমীয়া কবিক তেখেতসকলৰ সৃষ্টিৰ বাবে শ্ৰদ্ধা জনাই পাঠকক স্পষ্ট কৰি দিয়াটো উচিত হ'ব যে কাব্য চৰ্চা অতি সাম্প্ৰতিক নতুন কবিৰ নিৰ্বাচিত কবিতাহে ইয়াত দুটা পৰ্বৰ কথা আহে অতি সাম্প্ৰতিক উইদিন কোট বোলতে যোৱা 2 এবছৰত ভালকৈ আত্মপ্ৰকাশ কৰা অথবা এতিয়াও আত্মপ্ৰকাশ নকৰি কবিতাৰ অহৰহ চৰ্চা অব্যাহত ৰখা কবিৰ কথা কোৱা হৈছে পাঠকৰ সদ্য পৰিচিত কবিৰ লগতে অদ্যাপি অপৰিচিত অথচ সম্ভাৱনীয়তাৰ স্বাক্ষৰ ৰখা কবিৰ কথা বুজোৱা হৈছে নতুন কবিৰ উইদিন কোট থুখৰ সংজ্ঞালৈ নগৈ আমি নতুন কবি বুলি বিশেষভাৱে কব খুজিছো সেইসকল কবিৰ কথা যিয়ে এতিয়াও 30ৰ দেউনা অতিক্ৰম কৰা নাই আৰু যোৱা 2 এবছৰত কবি হিচাপে পাঠকৰ গোচৰে অগোচৰে পৰিচয় আৰু উত্তৰণৰ ইংগিত বহন কৰিছে অতি সাম্প্ৰতিক নতুন কবি উইদিন কোট নিৰ্বাচনলৈকে আমাৰ মনোনিৱেশৰ কেন্দ্ৰবিন্দু আছিল সম্ভাৱনাপূৰ্ণ কবি যি অতি সাম্প্ৰতিক আৰু বয়সৰ জোখাৰে 30ৰ অনুৰ্ধৰ ইয়াতে প্ৰাৰম্ভিক পৰ্বৰ পৰিসমাপ্তি ঘটে আৰু আৰম্ভ হয় আনটো পৰ্ব আমাৰ সম্পাদনাৰ উদ্দেশ্য অনুজ কবিৰ অনাহক বন্দনা নহয় তেওঁলোকৰ মননশীল আৰু ভাৱনা সঞ্চাৰী কবিতাৰ বৈচিত্ৰময় পৃথিৱীত অৱগাহনহে কবিতা হল ভাৱ ভাষাৰ সমাহিত বিজুলী সুঁতি কবি ভেদে ভাৱ বেলেগ ভাৱৰ শাব্দিক শৃংখল ভাষাও বেলেগ ভাৱ ভাষাৰ সম্পৃক্ত সমলয় হল কবিতা এই সংকলনত সন্নিৱিষ্ট কবিতাবোৰৰ ভাৱ ভাষাৰ সমীকৰণবোৰ এনেধৰণৰ কিছুমান কবিতাত ভাৱে ভাষাক নিয়ন্ত্ৰণ কৰিছে কিছুমান কবিতাত ভাষাই ভাৱক নিয়ন্ত্ৰণ কৰিছে আৰু কিছুমান কবিতাত ভাৱ আৰু ভাষাই ইটোৱে সিটোক উদ্ভাসিত কৰিছে জীৱৰ কবিতাত শেহৰটো ঘটনা ঘটিছে কবিতাবোৰ তীব্ৰভাৱে মননশীল হৈ উঠিছে প্ৰতিজন কবিৰে সুৰ আৰু স্বৰৰ ভিন্নতা থাকে কেতিয়াবা অগ্ৰজ কবিৰ দ্বাৰা প্ৰভাৱিত নতুন কবিৰ কবিতাত অগ্ৰজগৰাকীৰ সুৰৰ অনুৰণন ঘটিলেও নতুন কবিৰ স্বৰে সেই সুৰক মৌলিকতা প্ৰদান কৰে স্বৰৰ স্বকীয়তা প্ৰতিজন কবিৰে একক সম্পদ আংগিকৰ ক্ষেত্ৰত পৰীক্ষা নিৰীক্ষা কৰিলেও স্বৰভংগ হোৱাৰ সম্ভাৱনা থাকে কিন্তু ভাৱৰ ক্ষেত্ৰত এই সম্পৰীক্ষা চলিলে কবিৰ স্বৰৰ কোনো হৰণ ভগন নহয় এই সংকলনত দুটাকৈ কবিতা অন্তৰ্ভুক্ত হোৱা কবিসকলৰ দুয়োটা কবিতাত ভিন্ন ভাৱৰ সম্পৰীক্ষা আছে বাবে স্বৰৰ হীন দেৰি নোহোৱাকৈও কবিতাবোৰত কবিৰ দ্বৈত দক্ষতা ফুটি উঠিছে ভাৱৰ প্ৰসংগ আহিল যেতিয়া এইখিনিতে বিচাৰ কৰি চোৱাটো প্ৰাসংগিক হ'ব যে সাধাৰণতে 30ৰ অনুৰ্ধৰ কবি এগৰাকীৰ মনোজগতক কোন কেনে ধৰণৰ কথাই প্ৰভাৱিত কৰে আৰু যোৱা 5-6টা বছৰ এই কবিখিনিয়ে কেনে পৃথিৱী এখন পাৰ হৈ আহিছে মানুহৰ মনোজগতৰ অধ্যয়ন সহজ নহয় আৰু 30ৰ তলৰ মানুহ এজন যি আকৌ অনুভূতি প্ৰৱণ কবি যিয়ে পাজৰৰ তলত কল্পনাৰ চৰাই পোহে যিয়ে জীৱনটোক চাবলৈ শিকিছে মাত্ৰ যাৰ অনুসন্ধিৎসা আছে সমাধান হয়তো নাই যিয়ে প্ৰেম ভালপোৱা অনুৰাগৰ সৈতে আকস্মিকভাৱে চিনাকি হৈছে ভালকৈ উপলব্ধি কৰা নাই অথবা কৰিবলৈ চেষ্টা কৰা নাই যিয়ে জীৱন আৰু প্ৰেমক স্বাধীন হত্যা বুলি কৰা বিশ্বাসক এতিয়াও প্ৰশ্ন কৰিব পৰা নাই
যি নিজৰ যন্ত্ৰণালৈ স্বাভিমানী আৰু ভাবিব পৰা নাই তেওঁৰ বাহিৰেও আন মানুহৰো যন্ত্ৰণা আছে, যি যন্ত্ৰণা আৰু দুখক লৈ বিলাপ আৰু বিলাস কৰিছে, যন্ত্ৰণাৰ মৰ্মত প্ৰৱেশ কৰি তাৰ স্বৰূপ আৰু অৰ্থ উদঘাটনৰ চেষ্টা কৰা নাই, যাৰ ৰূপান্তৰৰ ওচৰত ওপৰত বিশ্বাস আছে, সমাজ সলনি কৰাৰ তীব্ৰ স্বপ্ন আছে, আছে পীড়িতৰ প্ৰতি অনুকম্পা আৰু হয়তো একে সময়তে নেতৃত্বৰ প্ৰতি গোপন ইচ্ছা আৰু বিপ্লৱী সদৃশ ব্যক্তিত্বৰ বাহ্যিক ৰূপক নিজৰ ব্যক্তিত্বত ফুটাই তুলিবলৈ কৰা চেষ্টা, ইন্দ্ৰিয় গ্ৰাহ্য আৱেগ অনুভূতিক লৈ যাৰ আছে বিৰামহীন মনোযাত্ৰা, নতুন অথবা নিষিদ্ধ অভিজ্ঞতাৰ প্ৰতি যি নিয়ন্ত্ৰিত অথবা অবাধ লালসা আৰু আত্মমুখী চিন্তাই গঢ় দিয়া ব্যক্তিকেন্দ্ৰিকতাৰ বৃক্ষৰ ছায়াত ৰৈ যি চৌপাশৰ পৃথিৱীখনৰ ৰেহ ৰূপৰ এজন সংবেদনশীল গ্ৰাহক ৰিচিভাৰ, তেওঁৰ মনোজগতৰ বিশ্লেষণ কৰাটো মুখেও সহজ নহয়। এই প্ৰসংগত আৰু এটা কথা কৈ থোৱা উচিত হ'ব যে মানুহৰ কৈশোৰটো হৈছে আটাইতকৈ ৰহস্যময় আৰু ভয়ংকৰ। জন কিয়াৰ্ডিয়ে কৈছিল, ইউ ডোণ্ট হেভ টু চাফাৰ টু বি এ পোৱেট, এডলচেন্স ইজ এনাফ চাফাৰিং ফৰ এনি ওৱান। পিছৰ তলৰ কবি এজনে এই কৈশোৰ এৰি অহাৰ বেছিদিন হোৱা নাই, তাৰ অৱশেষ জোকাৰণি এতিয়াও মাৰ যোৱা নাই। ইয়াত অন্তৰ্ভুক্ত কবিতাসমূহ বয়সৰ এই বৈচিত্ৰৰে তলসুতীয়াকৈ প্ৰভাৱিত হলেও কবি হিচাপে তেওঁলোকৰ সচেতনতাই তাক শিল্পসন্মতভাৱে গঢ় দিবলৈ প্ৰয়াস কৰা যেন অনুভৱ হয়। আৰু অকণমান আছে, যোৱা 5-6 বছৰ অসমীয়া মানুহৰ বাবে গুৰুত্বপূৰ্ণ এইকাৰণেই যে কি চহৰ কি গাঁও সকলোতে সমাজ জীৱনলৈ এক বিস্তৰ পৰিৱৰ্তন আহিছে। বিশ্বায়নৰ বতাহে আগৰে পৰা চুই আহিছিল যদিও যোৱা 5 বছৰত অসমীয়া সমাজত সংঘটিত হোৱা আটাইতকৈ গুৰুত্বপূৰ্ণ বিপ্লৱটো হৈছে নেটৱৰ্ক বিপ্লৱ। অকল যুৱচামৰ মাজতেই আবদ্ধ নাথাকি সকলো বয়সৰ মানুহকে প্ৰভাৱিত কৰিছে। মোবাইলৰ লগতে ইণ্টাৰনেট, ফেচবুক আদিয়ে আমাক পৰস্পৰৰ ওচৰ চপাই আনিছে যদিও ভাৱ হয় কবিৰ নিজস্ব চিন্তাশীল নিগুৰ পৃথিৱীলৈ সহজ প্ৰৱেশৰ বাটৰ চাৰিওকাষে এইবোৰে চালে চকুৰোৱা ৰঙীন পোহৰৰ পোহাৰ মেলিছে, ফলত কবিৰ মহিমামণ্ডিত সেই আলোকিত সময় কমি যোৱা যেন অনুভৱ হয়। মনোৰঞ্জনৰ সুলভ আহিলাসমূহে তেজমঙহৰ কবিজনক অনবৰতে ফুচলাই থকাৰ পৰিণামস্বৰূপে সূচনা হয় অধ্যৱসায়ী কবিয়ে কবি হিচাপে নিজৰ কবিত্বক অক্ষত ৰখাৰ আন এক সংগ্ৰাম। সকলেই কবি নয়, কেউ কেউ কবি, এই কথাষাৰক মূল্য দি অনিশ্চয়তাৰ কুঁৱলী আৰু ধূলিৰ আচ্ছাদন ফালি হলেও কবিয়ে নিজৰ কবিতাৰ উহটোৰ প্ৰতি সচেতন হৈ থাকিব লাগিব যাতে ই নোহোৱা হৈ নাযায়। পৰিৱৰ্তন অৱশ্যম্ভাৱী, কিন্তু পৰিৱৰ্তনকো নিজৰ উদ্ভাৱনী শক্তিৰে কবিতাৰ অধীন কৰিব পৰাতহে নতুন কবিৰ প্ৰতিভা উজ্বলি উঠিব। ধন্যবাদ। ধন্যবাদ জনাইছো, আপুনি সুন্দৰভাৱে কথাখিনি কলে আপোনাৰ গ্ৰন্থৰ পৰা আৰু অতি সুন্দৰভাৱে এই কথাখিনি দৰাচলতে যুৱ প্ৰজন্মৰ লেখক লেখিকাসকলে বুজি পাব লাগে, আৰু এই কথাখিনি বুজি পালেহে দৰাচলতে নতুন লেখক লেখিকাসকলে উঠি যোৱাৰ এক স্কোপ পাব। মই সঞ্জীৱ আছেনে লাইনত, মানে সঞ্জীৱৰ